এই মুহূৰ্তত এটা ডাঙৰ খবৰ, অগ্নিনাথ বাবাৰ মন্দিৰ ভাগত চুৰ হৈছে, চুৰ সোমাইছে অগ্নিনাথ বাবাৰ মন্দিৰত। এজন যুৱক, এজন যুৱকে অগ্নিনাথ বাবাৰ নামত কি কৰিছে জানেনে আপোনালোকে? শুনি আচৰিত হ'ব আপোনালোকে, গতিকে সতৰ্ক হওক আপোনালোকে। আৰু আজি অগ্নিনাথ বাবাৰ বাইদেউগৰাকীয়ে সঁচাই মনত বহুত দুখ পাইছে, যি মনত দুখ পাইছে সেই দুখ বাইদেউৱে কিন্তু প্ৰকাশ কৰিব নোৱাৰে, কিন্তু যিসকল সঁচা ভক্ত সেইসকলে হয়তো বুজি পাব বাইদেউগৰাকী এতিয়া বৰ্তমান। কাৰণ তেওঁ যেতিয়াই ঘৰৰ পৰা ওলাই আহে মন্দিৰ ভাগত প্ৰৱেশ কৰেহি, সেই প্ৰৱেশ কৰাৰ পিছৰ পৰাই মন্দিৰ ভাগত তেওঁ বাহিৰা কথা চিন্তা কৰিবলৈ, বাহিৰত কি হৈছে এইবিলাক কথা মনত তেওঁ আলোচনা কৰিবলৈ সময় নাথাকে। সেই বাইদেউগৰাকী যিহেতু হাজাৰ হাজাৰ ভক্তক তেওঁ আদৰ সম্ভাষণ জনাবলগীয়া হয়, কেনেকৈ তেওঁলোকক শুশ্ৰূষা কৰিম, কেনেকৈ ভক্তসকলৰ কথাখিনি জানিব পাৰিম, এইবিলাক কৰি থাকোঁতে তেওঁলোকে বাইদেৱে এইবিলাক বাহিৰৰ কথা চিন্তা কৰিবলৈ, বাহিৰত কি হৈছে এইবিলাক তেওঁ বা মোবাইলত কোনে কি কৈছে এইবিলাক চাবলৈ তেওঁ সময় নাথাকে। গতিকে আজি এই ভিডিঅ'টোত আপোনালোকৰ সতৰ্ক হওক, বাইদেউ কি হৈছে মই সকলোখিনি কথা ক'ম। বাইদেউ কিহৰ কাৰণে আজি বহুত দুখ পাইছে মনত, বাইদেউ ভাগৰ খং উঠিছে বুলি ক'লেও বেয়া নহয়, মই সকলোখিনি কথা ক'ম। এজন ল'ৰাই কি কৰিলে বাইদেউ, কি কৰিলে অগ্নিনাথ বাবাৰ মন্দিৰ ভাগক লৈ মেলি, সকলোখিনি কথা মই এই ভিডিঅ'টোত একদম স্পষ্টকৈ আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। গতিকে যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটোত, এটা লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান পাৰিলে আপোনালোকে শ্বেয়াৰ কৰিব, শ্বেয়াৰ নকৰাকৈ নাথাকিব আৰু লাইক কৰিব। চাওক, এজন ল'ৰা, মই আপোনালোকক ধুনীয়াকৈ ক'বলৈ চেষ্টা কৰিম, এজন যুৱক। আপোনালোকক আৰু এটা কথা কওঁ যে আপোনালোকে যদি কোনোবাই, আপোনালোকক যদি এনেকৈ অগ্নিনাথ বাবাৰ নামত যদি কোনোবাই যদি নিজৰ ব্যক্তিগত এটা চেনেলত বা পেজতে হওক, যদি আপোনালোকক কোনোবাই যদি নম্বৰ যদি স্ক্ৰীণত দিয়ে যায়, এইটো নম্বৰত আপোনালোকে স্ক্ৰীণত এটা নম্বৰ দিছোঁ, এই নম্বৰত আপোনালোকে অনলাইনত শৰাই দিব পাৰিব, অৰিহণা দিব পাৰিব, চৰি অৰিহণা আপোনালোকে দিব পাৰিব। এই ভুল আপোনালোকে কেতিয়াও নকৰিব। যদি কোনোবাই যদি এনেকৈ যদি দিয়ে আপোনালোকে স্ক্ৰীণত অৰিহণা দিব পাৰিব, এইটো নম্বৰ এইটো এনেকৈ দিছোঁ, তেনেকুৱা ভুল আপোনালোকে কেতিয়াও নকৰিব। সেই পইচা আপোনালোকৰ হয়তো মা যাবও পাৰে। গতিকে এনেকুৱা ধৰণৰ বহুত আমি শুনি আছোঁ, এনেকৈ কোনোবা এটা অনুষ্ঠানৰ নামত কোনোবাই মিছাকৈ নম্বৰ দি কিবা কৰি বহুত পইচা লুটি আছে, এনেকুৱা ধেৰ শুনিব পাওঁ। কিন্তু চাওক, এতিয়া আচল কথাটোলৈ আহিছোঁ, কি হ'ল, এই যিজন ল'ৰা, এই ল'ৰাজনে কি কৰিলে জানেনে? তেওঁ ইনষ্টাগ্ৰামত তেওঁ ৰীল বনায়, ইনষ্টাগ্ৰামত তেওঁ ভিডিঅ' চিডিঅ' বনাই মেলে এইবিলাক কৰে, ঠিকে আছে, তাতে ঠিকে আছে। তাৰপিছতে কি কৰিলে, এই ল'ৰাজনে তেওঁ নিজৰ এটা ব্যক্তিগত নম্বৰ, যিটো নম্বৰ অগ্নিনাথ বাবাৰ সেই বাইদেউগৰাকীয়ে দিয়া নম্বৰটোৰ লগত সম্পূৰ্ণ প্ৰথম অংশকেইটা মিল আছে, তেওঁ এটা নম্বৰ স্ক্ৰীণত দি দিলে। দি দিয়াৰ লগে লগে সেই নম্বৰটোত লিখি দিয়া হ'ল যে অগ্নিনাথ বাবাৰ নামত আপোনালোকে যদি কোনোবাই অৰিহণা দিব বিচাৰে এই নম্বৰটো দিব পাৰিব। কাৰণ ভোলা ভাই মোলা আমাৰ অসমবাসী ৰাইজ দিনেও কিছুমান ক্ষেত্ৰত তেওঁৰ কিছুমান ক্ষেত্ৰত অপৰা নিচিনা বেয়া নাপাব কোৱাৰ কাৰণে, গতিকে বহুতে ধৰি লওক তাত অৰিহণা দি দিলে। তাৰপিছতে সেই ব্যক্তিজনলৈ বাইদেউৱে চিনি নাপায়, সেই ব্যক্তিজনক কোনো বাইদেউৱে ক'তো লগ পোৱা নাই, ক'তো দেখা নাই, তেওঁলোকে পোষ্ট কৰিছিলে যে এই ল'ৰাজনক চিনি পায় নেকি, কাৰণ এওঁ মানে নিজৰ ব্যক্তিগত নম্বৰ দি অগ্নিনাথ বাবাৰ মন্দিৰৰ নামত পইচা লৈছে। মই আপোনালোকক পঢ়ি শুনাবলৈ চেষ্টা কৰিম অকণমান কি বুলি কৈছিলে, লিখিছিলে বাইদেউ পোষ্ট কৰিছিলে যে এওঁ মই চিনি নাপাওঁ, কিন্তু আনকি আমাৰ মন্দিৰৰ কোনো প্ৰতিপক্ষই চিনি নাপায়, আমাৰ লগত কোনো যোগাযোগ নাই, তেনেস্থলত নিজৰ ইনষ্টাগ্ৰামত ৰীল বনাই নিজৰ ব্যক্তিগত নম্বৰ দি মন্দিৰৰ নামত অনলাইন সহায় দিবলৈ ক'বলৈ সাহস ক'ত পালে? একদম ৰাইট, মন্দিৰৰ নামত অনলাইনত অনলাইন সহায় দিবলৈ ক'বলৈ সাহস ক'ত পালে? তেওঁ নিজৰ ব্যক্তিগত নম্বৰ দিছে। তাৰপিছতে এতিয়া মেইন কথাটো হ'ল, তাতে লাগিলে এতিয়া খেলি মেলি। এতিয়া বাইদেউৱে সেইটোকে কৈছে যে এইটো কাম কি কাৰণে কৰিব লাগে, এতিয়া তেওঁক অহা কথা আছে বুলি শুনিছোঁ মন্দিৰ ভাগলৈ, হেনো কোনোবা এটা তাৰিখত আহিব, আহি মেলি অৰিহণা যিটো পইচা দিছিলে হেনো সেই পইচাটো তাত দিবলৈ আহিব বুলি কৈছে। গতিকে কৈছে যে অনলাইনৰ কাৰণে যিখিনি অৰিহণা দিছে সেইহেনে তুমি আহিম বুলি কৈছে, তেওঁলোকে কোনো বাধা দিয়া নাই, আহক আহিবলৈকে কৈছে। কিন্তু এইটো কাৰণে বাইদেউসকলে বেয়া পাইছে যে নিজৰ আমি ইমানখিনি মানুহৰ আমি নম্বৰ, তেওঁলোকে বাইদেউহঁতে চাৰিটাতে নম্বৰ দি থোৱা আছেই, সেই নম্বৰকেইটাৰ দিয়াৰ পাছতো তেওঁলোকে চম্ভালিব পৰা নাই, ৰাতি তিনিটা চাৰিটা বজালৈকে মেছেজ চাবলগীয়া হয় কোনে কি মেছেজ কৰিছে কি কৈছে। তাৰপিছতো যদি এনেকৈ যদি কোনোবাই যদি ব্যক্তিগত এটা নম্বৰ যদি অনলাইনত তাত যদি দি দিয়ে, সেইটো এটা কিমান ডাঙৰ কথা আপোনালোকে চিন্তা কৰি চাওক। তেওঁ যেনিবা ক'লেই যে মই অৰিহণাটো আহি মেলি মই তাত দি দিম, সেইটো কথা নহয় নহয়। তাকে দেখি যদি আকৌ কোনোবাই যদি তেনেকুৱা ধৰণৰ যদি বেলেগ যদি দুষ্কৃতিকাৰীয়ে যদি তেনেকুৱা ধৰণৰ যদি আকৌ নম্বৰ দি যদি তেনেকৈ যদি পইচাবিলাক লুটি থাকিবলৈ হয় অনলাইনত, যেতিয়া বাইদেউ যেতিয়া শৰাই আগবঢ়াওঁতে যেতিয়া বাইদেউ যদি নামখিনি যদি গমেই নাপায় কোনে কাক পইচা দিলে কি কথা, যদি তেনেকুৱা ধৰণৰ হ'বলৈ হয় তেতিয়াহ'লে বদনামটো কাৰ আহিব? তেতিয়াহ'লে বদনামটোতো ডাইৰেক্ট অগ্নিনাথ বাবাৰ মন্দিৰ ভাগৰ সেই মূল প্ৰতিষ্ঠাপক শিখা বাইদেউলৈকে জানো বদনামটো নাযাব। গতিকে এইবিলাক কাম নকৰিব, যিধৰণে মন্দিৰ ভাগ চলাই আছে বাইদেউ সেইধৰণে চলি থাকিবলৈ দিব লাগে, কাৰণ ইমান কষ্টৰে বাইদেউৱে যিহেতু ভক্তসকলৰ বাবে
মনৰ আশা যেহেতু পূৰণ হৈছে সেই মন্দিৰ ভাগত গৈ যিহেতু এভাগ জাগ্ৰত মন্দিৰ গতিকে তেনেস্থলত সেই মন্দিৰ ভাগক লৈ পিনি এনেকুৱা ধৰণৰ আচলতে আপুনি আপোনাকতো কোনো কোৱা নাই যে আপুনি আমাক এনেকৈ নম্বৰ এটা দি দিয়ক আমাক সহায় কৰক আমি বোলে অসুবিধাত পৰিছোঁ এনেকৈতো কোৱা নাই কৈছে জানো গতিকে নোকোৱা নেমেলাকৈ বাইদেউসকলৰ পাৰ্মিশ্যন নোলোৱাকৈ এনেকৈ নম্বৰ দিবলৈ আচলতে সাহসটো ক'ত পালে গতিকে এনেকুৱা ধৰণৰ নকৰিব বাইদেউসকলেও ইমান বেয়াকৈ কোৱা নাই কিন্তু বাইদেউসকলে যদি কিবা ব্যৱস্থা ল'বলৈ হ'লে ডাঙৰ কথা হ'ব এইবিলাক গতিকে এনেকুৱা নকৰিব আহক নিজে মন্দিৰ ভাগত আহি মেলি ধুনীয়াকৈ আলোচনা কৰক যদি বোলে বাইদেউ কৈছে যে দিয়া তেতিয়া একো নাই কিন্তু এনেকৈ বাইদেউ গমেই নাপায় চিনিয়ে নাপাওঁ বুলি কৈছে তাৰপিছতো যদি এনেকৈ নম্বৰ এটা দি যদি তাত যদি পইচা তুলি মেলি যদি সেই পইচা যদি মাৰি দিবলৈ হয় তেতিয়া কি হ'ব গতিকে বহুত ডাঙৰ কথা এইবিলাক গতিকে নকৰিব এইফালে মই আচলতে ভিডিঅ'টো বনালোঁ আপোনালোকো সতৰ্ক হওক তেনেকুৱা ধৰণৰ নম্বৰ যদি কোনোবাই দিয়ে কাৰণ বাইদেউসকলৰ নিজৰ এটা পেজ আছে অগ্নিনাথ বাবা মন্দিৰ এইটো পেজটো ফেচবুকত সকলোৱে হয়তো বহুতেই গম পায় গতিকে পেজত দিয়া আছে নম্বৰ চম্বৰ সেইবিলাক আপোনালোকে চাব তাত চাই মেলি কথা চথা পাতি আপোনালোকে অনলাইনত কেনেকৈ সহায় দিব লাগে কেনেকৈ কি কৰিব লাগে সেইবিলাক আপোনালোকে আলোচনা কৰি ল'ব গতিকে ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ পুনৰ কৈছোঁ ভিডিঅ'টো যদি ভাল পালে আৰু যদি কিবা ভুল হৈছে যদি ভিডিঅ'টো বনোৱা যদি কিবা যদি ভুলকৈ কৈছোঁ তেতিয়াহ'লে প্লিজ ক্ষমা কৰি দিব কমেণ্টত শুধৰাই দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই।